মানুহৰ বাবে যদিহে অকণোনে ভাবে। চিকিৎসালয়ৰ বিছনাৰ পৰা ভাহি উঠিছে সুমধুৰ কণ্ঠ, বৰগীতৰ পৰা ভূপেন্দ্ৰ সংগীতলৈ, তুমি যেন পপিয়াতৰাৰ পৰা আছিন আয়াঙলৈ। GMCHত চিকিৎসাধীন গীত গাই ভালপোৱা ছোৱালীজনী, নাম অংকুৰিতা বৰা, এটা সুমধুৰ কণ্ঠৰ গৰাকী অংকুৰিতা। অংকুৰিতাই গীত গাই ভাল পায়, যুৱ প্ৰজন্মৰ হাৰ্টথ্ৰব জুবিন গাৰ্গক সীমাহীন ভাল পায় তাই। ইতিমধ্যে জুবিনৰ সৈতে এখন মঞ্চত গীত পৰিৱেশন কৰি সামাজিক মাধ্যমত ভাইৰেল হৈ পৰিছিল অংকুৰিতা। সৰুৰে পৰা গীত নৃত্যক সীমাহীন ভালপোৱা ছোৱালীজনী আজি নিৰূপায়, GMCHৰ বিছনাত বন্দী। মহানগৰীৰ ফটাশিলাম্বাৰীৰ দাতালপাৰাৰ নিবাসী নৱজিৎ বৰা আৰু ৰঞ্জুমণি বৰাৰ প্ৰথমা কন্যা অংকুৰিতা বৰা আজি গুৱাহাটী মেডিকেল কলেজ হাস্পাতালত চিকিৎসাধীন। এইগৰাকী মেধাৱী তথা প্ৰতিভাশালী অংকুৰিতাৰ ব্ৰেইন টিউমাৰত আক্ৰান্ত। চলিত বৰ্ষৰ 9 তাৰিখে অত্যাধিক মূৰ বিষৰ বাবে GMCHত ভৰ্তি কৰোৱা হৈছিল অংকুৰিতাক। স্বাস্থ্য পৰীক্ষাৰ অন্তত ধৰা পৰিছিল অংকুৰিতাৰ মূৰত ব্ৰেইন টিউমাৰৰ অৱস্থিতি। GMCHৰ নিউৰলজি বিভাগত চিকিৎসাধীন অংকুৰিতাক অস্ত্ৰোপচাৰ কৰা হ'ব, কিন্তু এই অস্ত্ৰোপচাৰৰ বাবে প্ৰয়োজন হ'ব বহু পৰিমাণৰ অৰ্থৰ, যাৰ বাবে দিশহাৰা হৈ পৰিছে কোনোমতে জীৱন নিৰ্বাহ কৰা অংকুৰিতাৰ পিতৃ মাতৃ। নৱম শ্ৰেণীত অধ্যয়নৰত মেধাৱী আৰু অতি প্ৰতিভাশালী এই অংকুৰিতাক আজি প্ৰয়োজন আপোনাৰ মোৰ আৰ্থিক সহায়ৰ হাত। মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াক মই এটা অনুৰোধ কৰিছোঁ, মই তেখেতক টুইট কৰিছিলোঁ, তেখেতে এতিয়ালৈ একো ৰিপ্লাই পোৱা নাই, হয়তো তেখেতে চাব সময় পোৱা নাই চাগে। বচাবৰ কাৰণে, চিকিৎসাৰ কাৰণে মোৰ বহুতখিনি অভাৱ হৈ আছে, ছাৰক মই অনুৰোধ কৰিছোঁ, ছাৰে যাতে মোক এইখিনি সহায় কৰক, ছোৱালীজনীক ৰক্ষা কৰক, তাৰ কাৰণে মই অকণমান ছাৰক হাতযোৰ কৰি অনুৰোধ কৰিছোঁ, ছাৰে মোক এইখিনি সহায় কৰক। আৰু ৰাইজক এটা অনুৰোধ কৰিছোঁ, ৰাইজে যিখিনি পাৰে সামৰ্থ্য অনুযায়ী ছোৱালী পোৱালীক চিকিৎসাৰ কাৰণে অকণমান সহায় আগবঢ়ালে মই পৰিয়ালটি অন্তত উদ্ধাৰ হ'ব পাৰিম। ধনৰ অভাৱত দিশহাৰা হৈ পৰা পৰিয়ালটোক কোনো হৃদয়বান ব্যক্তিয়ে সহায় কৰিব বিচাৰিলে SBI শাখাত থকা অংকুৰিতাৰ মাতৃ ৰঞ্জুমণি দাসৰ একাউণ্ট নাম্বাৰ 4052374056 IFSC কোড SBIN 00116 আৰ্থিক সহায় আগবঢ়াব পাৰে, অথবা 8474829092 নম্বৰত যোগাযোগ কৰিব পাৰে আপুনিও। আহকচোন আমি সকলোৱে দেখুৱাওঁ মানৱতাৰ উৎকৃষ্ট নিদৰ্শন, সুস্থ কৰি তোলো প্ৰতিভাশালী অংকুৰিতাক। অসীম দত্তৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।